ডুমডুমাত ৱাইল্ড লাইফ ট্ৰাষ্ট অফ ইণ্ডিয়াৰ বিষয়ববীয়াৰ হাতীয়ে নষ্ট কৰা খেতিপথাৰ পৰিদৰ্শনৰ লগতে হাতীৰ লগত মানুহৰ সম্পৰ্কৰ বিষয়ে সজাগতাৰ শিক্ষা প্ৰদান। তিনিচুকীয়া জিলাৰ প্ৰায়বোৰ স্থানত হাতী মানুহৰ সংঘাত নতুন কথা নহয়। বনাঞ্চলসমূহৰ পৰা একাংশ বনৰীয়া হাতী ওলাই আহি বিভিন্ন সময়ত খেতি নষ্ট কৰাৰ লগতে মানুহৰ প্ৰাণো কাঢ়ি নিছে। তেনে সময়তে তিনিচুকীয়া জিলাৰ ডুমডুমা বন বিষয়াৰ প্ৰচেষ্টাত আৰু ডুমডুমা পথাৰ গাঁৱৰ ৰাইজৰ সহযোগত ৰাইজমেল পাতি ৱাইল্ড লাইফ ট্ৰাষ্ট অফ ইণ্ডিয়াৰ বিষয়াসকলে উপস্থিত হৈ বনৰীয়া হাতীৰ পৰা কিদৰে ৰক্ষা পাব পাৰি তাক লৈ বিভিন্ন ধৰণৰ প্ৰশিক্ষণ দিয়া পৰিলক্ষিত হয় আৰু ৰাইজক ডাঙৰ টৰ্চ লাইট পাঁচোটাকৈ বিতৰণ কৰে। আজি আমি উপস্থিত আছোহি পথাৰ গাঁও ডুমডুমাৰ, তাত যি ৰাইজমেল হেৰি কৰা হৈছে, আহ্বান কৰা হৈছে, আমিয়ে তেওঁলোকক কৈছ জনাইছোঁ। আজি আমি এই জেগালৈ আহিলোঁ মানে নিজে গোটেই জেগাখিনি দিনৰ ভাগত পৰ্যবেক্ষণ কৰিবৰ কাৰণে, হাতীয়ে কিমান কেনেকুৱা অনিষ্ট কৰিছে, হাতীখিনি কোনফালৰ পৰা আহিছে, তেওঁলোকৰ কিমান মানে নষ্ট হৈছে, আৰু তেওঁলোকে নিজৰ ক'বলগীয়া গোটেই কথাখিনি আজি এই মেইলখনত কৈছে। আৰু আমিও যিমান পাৰোঁ তেওঁলোকক আশ্বাস দিছোঁ যে আমি পৰৱৰ্তী সময়ত মানে আমি আৰু বেলেগ আঁচনি লৈ মেলি আমি তেওঁলোকক আৰু সহায় কৰিব পাৰোঁ, যাতে এতিয়া আমি আমাৰ লগতে ৱাইল্ড লাইফ ট্ৰাষ্ট অফ ইণ্ডিয়াৰ মানুহকো আহ্বান জনাইছিলোঁ এই মিটিঙৰ কাৰণে আহিবৰ বাবে। তেওঁলোকো আহিছে, মানুহখিনিক বুজাইছে যে হাতীৰ লগত কেনেকৈ মানে সহবাস কৰিব লাগিব, হাতী আহিলে তেওঁলোকক কেনেকৈ ডিষ্টাৰ্ব নকৰাকৈ মানে কাৰো মাজত সংঘাত নোহোৱাকৈ, মানুহৰ একো বেছি অনিষ্ট নোহোৱাকৈ মানে কামখিনি ভালদৰে হৈ যায় আৰু হাতী খেদুৱাও হয় আৰু মানুহখিনিও বাচি থাকে, তেওঁলোকক মানে তেনেকৈ সহবাসৰ কথাখিনি ভালদৰে বুজোৱা হৈছে। আৰু কেইটামান তেওঁলোকৰ সুবিধাৰ বাবে আমি কমিটিক টৰ্চ লাইট ব্যৱস্থা কৰি দিছোঁ, যাতে তেওঁলোকে আগন্তুক সময়ত আমি দিয়া টৰ্চ লাইটৰে ৰখি নাথাকি এতিয়াৰ পৰাই মানে প্ৰস্তুত হৈ থাকিব পাৰে। বিচাৰিছোঁ যে আমাৰ পথাৰ বহুত নষ্ট কৰিলে, আমি ইমান কষ্টত কৰিছিলোঁ ল'ৰা ছোৱালী লৈ লৈ, 5 বিঘামান একেবাৰে একদম অৱস্থাই নাই মানে নাই হোৱাৰ নিচিনাই কৰি দিলে, আৰু একমুঠিও যিমান পাৰিলোঁ আৰু একমুঠি নিমতি নিয়া নাইয়ে চাগে। এতিয়া আমি কি কৰিম সেইটো হেৰি উপায় পোৱাই নাই, চিন্তাই লাগিছে আমাৰ কি খাম। আজি মিটিং আছে, চবেই ৰাইজে হেৰি মিটিং এখন পথাৰত পাতিছে বুলি আমি আহিছোঁ, আগবাঢ়ি চবেই ৰাইজৰ মানুহে ইয়াত মিটিং পাতিছে বুলি চবেই গম পাইছেই আৰু চবেই সকলোৱে ইয়াত উপস্থিত আছেহি। এতিয়াই হ'লে আহমদাৰ চুকুৰিং ছলমৰ লাইন লাগে, এটা পাথাৰ গাঁও হৌ চুকুৰিং ছলমৰ লাইন পাথাৰ গাঁও। আৰু হামদাৰ গাঁও মে আৰু হামদাৰ পাথাৰ মে বহুত নষ্ট হ'লে, এতনা নষ্ট হ'লেক ন যে হামদাৰ ছোৱা পোতা ভোকেই মৰ যায়, এতনা নষ্ট হ'লে কামাই কে পাৰি আৰু কে খিয়াই। হে আদমী মজগুৰিছে অতনা এটা কাম মেহনত কৰিকে ছোৱা পোতাকে খাতিৰ অতনা এটা কৰত ৰহেন, উঠাতো চব গেলেক লেকিন খাই দিলে বাবা বুলিকে মই উঠা বাবাকে মই আই খাটা পাতি লেকিন তো উটা মে বি তো হাজিরা পাথেন ফলস্ব ডিপার্ট ওসবকে তো জানিক লাগি ওসবকে তো দেখ লাগি ওসবকে তো সমজেক লাগি। হ্যাঁ কি বলবো আর মুই, মর তো 9.5 বিঘা একদম নাই কাটলি, একদম নাই কাটলি 9.5 বিঘা 9.5 বিঘা এ বাপরে পাটা মারলা পাটা মারলা পাটা। আজকে মিটিং আহে হামনি আপন মজদুর ভাই যেতনা আহি হামনি একটা মিটিং পাতি হি। হ্যাঁ আসেন দুজন ম্যাডাম কে তো ওই দিনে অফিস মে যাই রহি তালাপর পড়া। সুদীপ রাখোর রিপোর্ট, নিউজ লাইন, নর্থ ইস্ট।